পল্লৱী যাও বাল্টিটা লৈ আন পাতি দিও একদম এক বাল্টি মান হ'ব চাগে ইমানে কান্দিছে নহয় এজনী আজি ওই পাপৰি তই কন্দা বন্ধ কৰি দিবি নে চাহ খাবি এতিয়া তহঁতি কি বুজিবি যা মোক অকলে অকমান থাকিবলৈ দে ওই তই অকণ পাগল নেকি হা এনেকে তই অৰ্থনাইকিয়া কথা যে কান্দি আছা হে আয়ো পল্লৱী নকবি কিমান বেদনা হৈছে তাই কি বুজিছ তই তই অকণ পাগল নেকি বাৰু একদম অকমান পাগল নহয় তই একদম ফুল পাগল এনেকুৱাকে কান্দি দেখাইছে একেবাৰে যেন সি একেবাৰেহে মৰিলে আৰু সৌৰা প্ৰেমিকা ছোৱালী অকমান কলাটো বন্ধ কৰা ব'লা ভাত খাবলৈ হ'ল বেলে মাৰিব এতিয়া মই আজি ভাত নাখাওঁ তহঁতি খাগে যা মোক কৈ নাথাকিবি ইমানকে ৰাম এজনী সঁচাকে পাগল হ'ল দেই ওই তই অকমান কেৰেক নেকি হা কেৰেক কি কৈ থাক মোৰ ভাত খাব মন নাই তহঁতি খাগে যা ইমান দুখ লাগিলে তহঁতি কি বুজিবি গৰুৰ আগত টুকাৰিবাই লাভ নাই দে বৈ আমি ভাত খাওঁগে বৈ এজনী নাখাই চেখাই ঐ পাগলী এখন কিবা চিৰিয়েল হে হিৰোটো মৰে আৰু কেতিয়াবা সেই বুলি তই কি কান্দি থাকিবি নি ভাত নোখোৱাকে থাকিবি নি পাগলী যা তহঁত দুজনী ভাত খাই দে মোক অকমান কান্দিবলৈ দে ভগৱানেহে জানে আৰু দেই এজনী কি ছোৱালী ওই পল্লৱী আমি ভাত খাওঁগে আহো এইবোৰৰ লগত লাগি থাকি লাভ নাই এইবোৰে হিৰোটো মৰিলে বুলি ভাত খাব থাকিব আমি এইবোৰ লঘোণে চঘোণে থাকিব নাই দেই আহা তাকেইতো বৈ ভাত খাওঁগে বয়ফ্ৰেণ্ডৰ লগত কাজিয়া লাগোতেই আমি ভাত খাওঁ এইজনী নিচিনা নহয় দেই আমি একদম ঠিক কথা ক'লি দেই তই বৈ আজি জলদি যাওঁ মাংস দিছে আজি জলদি যাওঁ বৈ অঁ বৈ পাই ঐ পাপৰি তোৰ ভাতখিনি ইয়ালৈকে লৈ আহিম নেকি নেলাগে মই নাখাওঁ ভালেই হ'ব তোৰ মাংস বাতিটো আমি দুজনীয়ে খাই পেলাম আজি পাপৰিয়ে যে কান্দি আছে আপোনালোকে বাৰু অলপ অলপ ধৰিব পাৰিছেনে কেলে কান্দিছে নাই পৰা ময়ে কৈ দিছোঁ শুনক তেতিয়াহ'লে এই দুটিমনৰ জোনাকৰ বিক্ৰম মৰি থাকিলে আকৌ আজি সেইটো কাৰণে একদম আমাৰ একদম পানী উলিয়াই আছে আৰু চকু পানীয়ে একদম ভৰি গৈছে বাল্টি পাতিলে এক ভৰ্তি হ'লহেঁতেন মই যাওঁ পাই মাংস বাতিটো আকৌ সেইজনীয়ে খাই পেলাবগে